হ্যাঁ ফ্রেন্ডস, মই আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ এই নতুন ভিডিঅ'টোলৈ। আজিৰ ভিডিঅ'টো কোনো ব্লগিং ভিডিঅ' নহয়, আজিৰ ভিডিঅ'টো এটা ধন্যবাদ জনাবৰ কাৰণে আপোনালোকক ভিডিঅ'টো বনাবলৈ লৈছোঁ। কিছুদিন আগতে 3000 ঘণ্টা ৱাচ টাইম কমপ্লিট হোৱাৰ পিছত এটা ভিডিঅ' বনাইছিলোঁ আপোনালোকক ধন্যবাদ জনাই। আজি পুনৰ 4000 ঘণ্টা ৱাচ টাইম কমপ্লিট হোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাবৰ কাৰণে এই ভিডিঅ'টো বনাবলৈ লৈছোঁ। ফ্ৰেণ্ডছ, আজি 5 দিন আগত 4000 ঘণ্টা ৱাচ টাইম মোৰ কমপ্লিট হ'ল চেনেলটোৰ। আৰু 4000 ঘণ্টা ৱাচ টাইম কমপ্লিট হোৱাৰ লগে লগে মোৰ মনিটাইজেশ্যনৰ ছেকেণ্ড ষ্টেপটো পাৰ কৰিলে আৰু ইতিমধ্যে আৰ্ণিং যোৱা পৰহিৰ পৰাই ষ্টাৰ্ট হৈছে, অকণমান অকণমানকণ আহিবলৈ লৈছে। আৰু এই অহাৰ কাৰণটো হ'ল আপোনালোক। আপোনালোকে মোৰ ভিডিঅ' চাই আছে কাৰণে, আপোনালোকে মোক ছাপোৰ্ট কৰি আছে কাৰণে এই এবছৰৰ ভিতৰতেই মোৰ চেনেলটোৱে 4000 ঘণ্টা ৱাচ টাইম কমপ্লিট কৰিলে। তাৰ কাৰণে মনিটাইজেশ্যনৰ ছেকেণ্ড ষ্টেপটো মই পাৰ কৰিবলৈ সক্ষম হ'লোঁ। আপোনালোকৰ মৰম স্নেহ সদায় মই বিচাৰিম। আপোনালোকৰ মৰম স্নেহ অবিহনে, আপোনালোকৰ ছাপোৰ্ট অবিহনে মই মোৰ কাম কৰিবলৈ অপৰাগ। আপোনালোকৰ কমেণ্টছ মোৰ ভিডিঅ'বিলাকত যিমান দিব, যিমান শ্বেয়াৰ কৰিব, সিমানে মই নতুন নতুন ভিডিঅ' বনাবলৈ আগ্ৰহী হৈ পৰিম আৰু মোৰ চেনেলটোৱে কিছু পৰিমাণে ইনকাম কৰিবলৈ ধৰিব। ফ্ৰেণ্ডছ, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক পুনৰ মই ধন্যবাদ জনাইছোঁ। আৰু মোক ছাপোৰ্ট কৰক মোৰ নতুন নতুন ভিডিঅ'বোৰত। আপোনালোকৰ কমেণ্টছ দিয়ক, লাইক দিয়ক, শ্বেয়াৰ কৰক। আৰু আপোনালোকৰ কমেণ্ট, শ্বেয়াৰ আৰু লাইকে মোক এক নতুন দিশলৈ লৈ যাব, নতুন নতুন ভিডিঅ' বনাবলৈ উৎসাহিত কৰিব। অ'কে ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। বাই বাই।